ৰাজ্যৰ শিক্ষাখণ্ডৰ বাবে অতি সুখবৰ। ৰাজ্যৰ শিক্ষাখণ্ডত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতি পৰিৱৰ্তন হ'ল ৰাজ্যৰ শিক্ষা ব্যৱস্থা। ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৰ কেইবাটাও গুৰুত্বপূৰ্ণ নতুন ঘোষণা। মহাবিদ্যালয়লৈ গ্ৰাম্য অঞ্চলত অনুষ্ঠিত মহাবিদ্যালয়লৈ অসম চৰকাৰে 1 কোটিকৈ টকা আন্তঃগাঁথনি উন্নয়নৰ কাৰণে দিছিলে। এইটো গোটেই ভাৰতবৰ্ষ জুৰি আমাৰ 1 জানুৱাৰীৰ পৰা 100 দিনীয়া কাৰ্যসূচী পঢ়ে ভাৰত বাঢ়ে ভাৰত। প্ৰথমটো কিতাপ পঢ়াটো মানুহৰ এটা অভ্যাস, গতিকে সেই অভ্যাসটো ছাত্ৰ ছাত্ৰীসকলৰ মাজত গঢ় দিয়াবৰ কাৰণে পঢ়ে ভাৰত চলি আছে। আমাৰ খুব ভালভাৱে ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে, কিন্তু ছাত্ৰ ছাত্ৰীৰ লগত শিক্ষকসকলকো বা সমাজৰ অন্য অংশকো অংশৰ লোককো মই পঢ়ে ভাৰতত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ। মই নিজেও আকৌ ঘূৰাই কিতাপ পঢ়াৰ অভ্যাস কিতাপ পঢ়াটো আৰু অনুৰোধ জনাম যে পঢ়ে ভাৰত বাঢ়ে ভাৰত 10 এপ্ৰিললৈকে চলিব, ইয়াত অংশগ্ৰহণ কৰক, কিতাপ পঢ়াৰ অভ্যাসটো সকলোৱে গঢ়ি তোলক। কিতাপ পঢ়াৰ এক আন্দোলনে আমাৰ অসমত হ'ব লাগে আৰু পৰিৱেশ অসমত খুব ভাল। আমাৰ যি বুক ফেয়াৰ হৈ গ'ল তাতে কিতাপ বিক্ৰী, অভিলেখ সংখ্যক কিতাপ বিক্ৰী হৈছে, এতিয়া সেই কিতাপবিলাক যাতে ৰাইজে পঢ়ে তাৰ কাৰণে আহ্বান জনাইছোঁ।